Hello friends, most welcome to my channel. মই আজি আপোনালোকলৈ কেইটামান বৰ ধুনীয়া চাটনি লৈ ৰেচিপি লৈ আনিছো। খুব সহজ পদ্ধতিত বনাই চাব পাৰে। মই বিভিন্ন ধৰণৰ শাক-পাচলি লৈছিলো। ইয়াৰ মাজত বিলাহী, কেঁচা আম, ধনিয়া পাত আৰু পুদিনা পাত লৈছো। বৰ ধুনীয়া ধনিয়া পাত কেটি আৰু আপুনি সকলো বস্তু লগত খাব পাৰে। আহকচোন প্ৰথমতে মই বনাম আমলখিৰ চাটনি এটি। মই লৈছো কেঁচা আমলখি কেইটিমান, অকমান মুগু দালি তিয়াই লৈছো, দুটামান ভেদাইলতাৰ পাত আৰু নৰসিংহৰ পাত আৰু সোৱাদ অনুযায়ী অকমান নিমখ। এয়া মই মুগু দালিখিনি অকমান সময় তিয়াই ৰাখিছিলো। ইয়াৰ পিছত এনেকৈ মিক্সিত মাৰি দিম। এইটো এটা হেলদি চাটনি, আপুনি সকলো মানুহে খাব পাৰে আৰু স্বাস্থ্যৰ পক্ষেও বহুত উপকাৰী। এনেদৰে নৰসিংহৰ পাত কেটি মুগু দালিৰ লগত মিক্সিত লৈ ল'ব আৰু ভেদাইলতাৰ পাত দিব, বেছি নিদিব, 2-3টা দিলে হ'ল আৰু জলকীয়া দিব। আপুনি যেনেকুৱা জলকীয়া খাব পাৰে সিমানখিনিহে দিব। মই অকমান বেছিকৈ দিছিলোঁ আৰু আমলখি কেটি তেনেকৈ গুটিখিনি গুচাই অকমান টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। গুটিখিনি নিদিব আৰু আপোনালোকে যদি মোৰ সৰু সৰু ভিডিঅ'বোৰ ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব নেক্সট ভিডিঅ'বোৰৰ কাৰণে। চামুচতকৈ কম অলপ নিমখ দিছোঁ মই আৰু কেইফুটামান নহৰু দিম। এইবোৰ বস্তুত আচলতে যিবিলাক ভিটামিন আমি পাওঁ সেইবোৰ শৰীৰৰ কাৰণে বহুত দৰকাৰী। কেঁচা আমলখি এনেই খোৱা নহয়, তেনেকৈ চাটনি বনাই খালে সকলোৱে খায়। মই পিছে প্ৰায়ে বনাওঁ এই চাটনিবিধ। মিক্সিত মাৰি ল'লোঁ। এইখিনি এতিয়া মই এটা পাত্ৰত উলিয়াই ল'ম আৰু তাত মই অকণমান কেঁচা মিঠাতেল দিম। এবিধ চাটনি। নেক্সট আৰু এবিধ বনাই দেখুৱাম আৰু দুবিধ বনাম। এনেদৰে ঢাকনিখনত লাগি থকাখিনি উলিয়াই লৈছোঁ আৰু ইয়াতে আপুনি অলপ কেঁচা মিঠাতেল দি দিব। এতিয়া খাবলৈ ৰেডি হৈছে আৰু নেক্সট বনাম মই কেঁচা আমৰ লগত পুদিনাৰ চাটনি। এনেকৈ মই পুদিনাৰ কোমল কোমল পাতখিনি এৰুৱাই লৈছোঁ আৰু ঠাৰিখিনি নাই দিয়া। আগটোৰ লগতে কোমল কোমল পাতখিনি এৰুৱাই লৈ মই মিক্সিত দিম। গৰমৰ দিনত চাটনি এবিধ থাকিলে খাই ভাল লাগে আৰু এনেদৰে কেঁচা আম এটা লৈছোঁ
মই মুঠতে 3 বিধ চাটনি বনাই দেখুৱাম আপোনালোকে যেটো খাই ভাল পায় সেইটোৱে বনাব পাৰিব এনেদৰে কেঁচা জলকীয়াও দি দিছোঁ আৰু অকণমান আদা দিম আৰু কেইফোটামান নহৰু আমটো অকণমান বেয়া আছিলে সেইকাৰণে সেইখিনি এৰুৱাই লৈ মই গুটিটো এৰুৱাই দিছোঁ এনেদৰে ঠাৰিবোৰ দিয়া নাই মই কেঁচা কুমলীয়া পাতকেইটা দিছোঁ আৰু ইয়াতে অকণমান মই সোৱাদ অনুসৰি নিমখ দি দিম আপোনালোকে প্ৰথমতে অকণমান দিব আৰু যদি লাগে পিছত টেষ্ট কৰি অকণমান দিব পাৰে আৰু কেইফোটামান নহৰু দিম বেছি নিদিওঁ এইবিধ চাটনিও খাবলৈ খুব ভাল লাগে সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ আৰু এতিয়া মই মিক্সি গ্ৰাইণ্ডাৰত পেষ্ট কৰি ল'ম অকণমান পানী দিব পাৰে আপুনি যদি মিক্সিটো নুঘূৰে মই এনেদৰে চাটনিখিনি বনাই ল'লোঁ আৰু এতিয়া এটা পাত্ৰত উলিয়াই ল'ম ইয়াৰ পিছত মই বিলাহীৰ চাটনিবিধ বনাম এইখিনি মই উলিয়াই লওঁ এনেদৰে চামুচখনেৰে মই উলিয়াই লৈছিলোঁ এয়া মোৰ চাটনিখিনি আমৰ চাটনি ৰেডি হৈ গ'ল এইবাৰ মই বনাম বিলাহী আৰু ধনিয়া পাতেৰে আৰু ইয়াতে মই বিলাহীটো পুৰি দিম বিলাহীৰ পুৰা চাটনি ভাতৰ লগত একেবাৰে মজা লাগে এবাৰ খাই চাবচোন আপুনি বেলেগ তৰকাৰী নাথাকিলেও হয় এইবিধ চাটনি মোৰ খুব প্ৰিয় এনেদৰে আপুনি চামুচখনত সোমাই অকণমান পুৰি দিব
ইয়াৰ পিছত মই নহৰুটো পুৰি লৈছোঁ এনেদৰে নহৰুটো জ্বলাই লৈছোঁ ভালদৰে আৰু জলকীয়াটো মই এনেদৰে জ্বলাই লৈছোঁ মই প্ৰায় 3-4টা জলকীয়া লৈছিলোঁ আৰু জলকীয়াকেইটি জ্বলাই লৈছোঁ অকণমান আৰু এনেদৰে বিলাহীটো কাটি মিক্সিত দি দিব আৰু ধনিয়া পাতখিনি সৰু সৰুকৈ কাটি দি দিব মোৰ এই সৰু ভিডিঅ'বোৰ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু মই এতিয়া মিক্সিত মাৰি ল'ম মই আকৌ এবাৰ কওঁ আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ চাটনিবিধ ৰেডি হৈ গ'ল বনাই চাবচোন কেনেকুৱা পালে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল এয়া মোৰ 3বিধ চাটনি ধন্যবাদ